সুন্দরপুর গেস্ট হাউস সহযোগ করেছে হকিংস প্রেসার কুকার আর টিভিএস এক্সেল 100 হেভি ডিউটি আমার তো কপাল ফুলিল আচ্ছা তুমি তার মানে আব্বাসর বাপেক একদম ঠিক ধরছেন এখন তো গ্রামে গিয়া ঢুকে আছে ও কি কি কইছে মানে তারপর তাসা চলিছে নির্যাতন হয়েছে স্যার শারীরিকার মানুষে ও ঘগুনাতে ঘর গিয়ে মানে বাপেক আগে ফেকুই ফেকুই কথা লগাইছে আমি সবগুলোর উপর কেস দিয়ে লেগাইছি আচ্ছা মোর মা সহায় করব পারিম তুমি কিন্তু দুর্গা গোস্বামী আর জেডির উপর কেস করব নোয়ারিবা গে আহা তোমালোকে তেওঁলোকৰ ওপৰত কেস খেলি জিকিব নোৱাৰিবা বহুত ডেঞ্জাৰ পিচ আছে মোৰ মতে এটা কাম কৰিলে কেনেকুৱা হয় বাৰু কি কাম মইতো পুলিচ তোমাৰ সন্দেহ আছে নেকি বাপেক পুতেক দুইটাকে লকাপত ভৰাই পিটন দিব লাগে পৰতে কৈ দেন ছাৰ পৰতে মানে পৰে পৰে অ পিছৰখিনি ক'বলৈ দিছা আচ্ছা শুনা আব্বাসক যিয়ে যিয়ে দম দিছে সিহঁতক মই উল্টাই দম দিম তাৰপিছত মই সিহঁতক দম দি অহাৰ পিছত কোনেও আব্বাসক একো ক'ব নোৱাৰিব চকু তুলি কথা ক'ব নোৱাৰিব কিন্তু পাৰ কেছত মোক 500 টকা লাগিব স্যার 200 করে দিলে হবো স্যার দরদাম বড় করাহে তোমারটুও থাকো মোটুও থাকো 400 ফাইনাল হব হব স্যার আচ্ছা ঠিক আছে এটা কাম করা বেলেগে মোক এডভান্স দিয়ে মই তোমাকে এডভান্স দিলো এজোর লওয়া বাটত পাই আনিছো ভরা ছোয়া বুড়া সময়ত কাম আহিব হাই ম্যাডাম কত গেলে ম্যাডাম জেডি ঘরলে গৈছে তারপরা বলে বাহিরে বাহিরে আপনার বিয়ালে যাব ইয়ে আলহী হয়ে কেনে আগতে যাই পাব মো ঘর মানুষ হয়ে কেনে যাই না পামে হেৰি করছন মই এখেতক লাগি বাচ্চা নাথকো মই অকালে যাও তো এটা কাম করবি এখেত আহার পিছত আজির ভিতরতে মই বিয়া ঘরত লগ পাব লাগবো বলে কবি নহলে কিন্তু কালি কর্তুত লগ পাম অলপ রই দিয়কছন আহিবতো পারে তো কেনেকে গম পালি নহয় মই কথাটো হে কইছো সব চাই আছো হা তলে তলে কি চলি আছে সব গম পাই আছো মই ওই বিস্তি ভাই চালো ওই এখনে কা আইছিল তে দুর্গা ম্যাডাম আইছে আমার চাও কেস দি বলো ও হুই নেকি আগতে কি নকলি দাও তাই কা ধারা ছিল এ জুনি কেস তো উঠা ললে ও ও মানে মারা কাটা না লাগে না তহতে মানে মা কাটা বাহি একো চিনি নেপাও ন ঐ বিস্তি ভাই আমার এটা জিদ্দি মালিক আর দুর্গা বাইর দুইজনের কি কাজিয়া লাগি থাকি এনকা সাত নিলে না নিহ দুটা দুসুমনি মানে তিজিদি পুয়না বুস উঠা কলে ইটুয়ে হিটু চকুল নেশা খং বিলে কো কিবা অভিমা অভিমা লাগে ও ও অভিমান ইটা আর কি তিজিদি হুলতে এই তু বেনে আও মু বেনে এবিলাক ঢুকি নেপায় যা তো ধুনিয়াকো ভা বনাগ আজি মই ইয়াতে ভা খাই যা মাছ মু বনাবি দে ও হয় নেকি হব দে মই বানাই আছো জলদি আহিবি পাগলি জনি মমু লাগি যা পায় কি বনাইছ পাগলি বিলাক চি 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 আইন অপরাধী নম্বর এক কৃষ্টি ডাঙর মানুষের ফটুয়া সৃষ্টি কার কথা কৈছে আপনি মই কোন আপনি না জানে এখেত কোন তুমি না জানা হুজাই ডন হয় ডন কে দুবাই লেকে লিংক আছে আঙুলি তোমালে গুলি উলাই যায় টিসকা ইয়ালো কি আহিছে রুম লাগিব নেকি না তো রুম তো লাগতো না হাই আল্লাহ গেদিটা তো বহুত সুন্দর আছে আমার সঙ্গে নিকা করবাই ওই কি অমুল টামুল কিস তুলো আসলে আছে থাকলে কি হয়েছে আমার আগের থেকে তো তিনটা তিনটা বউ আছে আর একটা গেলে তো ওরা ভালোই পাইব ওই কেস ডিবুলাইছো কেসত মন দে কি উল্টা পুল্টা বকি আছো এখেতর একমাত্র অযোগ্য সুযোগ্য নহয় অযোগ্য সন্তান আব্বাস আলীর উপর তোমালোকে মানসিক আর শারীরিক নির্যাতন চলাইছা বলে এখেতে কেস দিছে জেল হব তোমালোক কি আল্লাহ গেদি তো বহুত সুন্দর আছে ওই গেদি আমার সঙ্গে নিকা হইবি ওই বুড়া পিটিব ইয়াত এক মিনিট দেখিছা নহয় কি কৈ আছে বুড়াই মোক মেনেজ করা কি মেনেজ এটু এটু আপোনাৰ পৰা মানে শান্তি নাই দেই কৈ দিছো কিন্তু এবাৰ কিন্তু খাবা হ'ল হ্যাঁ মই পুৰা দম দি দিছো বোলা এতিয়া অ মেডাম ঘৰত আছে নাই ঘৰত নাই ঘৰত নাই মানে তলো তলকে ক'ত ঘূৰি ফুৰে তুমিও ঘৰত থাকিবা নহয় নিকাহ কৰা দিম মৰিবলৈ তাৰ কেইটা দিন আছে সি আকৌ নিকাহ কৰাই বুঢ়াক খুচি দি মৰি থাকিবি চিনি পোৱা নাই এইজনী দ্বিতীয় অপরাধী
আপোনালোকৰ আব্বাসক অত্যাচাৰ কৰিছে, বেগম হৈ আছে সি। নামটো কি আছিল? জেউতি। অঁ, জেউতি বেগম। নিকাহ হৈছে। নিকাহৰ কথা কিয় সুধিব লাগে? যিটো কামত আহিছোঁ সেইটো কামত মন দিয়া, মই কৰি আছোঁ এক মিনিট। আচ্ছা, এখেতে তোমাৰ ওপৰত অভিযোগ আনিছে যে তুমি এখেতলৈ আব্বাসৰ ওপৰত শাৰীৰিক, বৌদ্ধিক, নৈতিকভাৱে অত্যাচাৰ কৰিছা। তেখেতৰ দুবাই দনলৈকে হাত আছে, চেটেপ কৰি দিব তোমাক। মইনো কি কৰিলোঁ? মই কি কৰিলোঁ এতিয়া সুধিব নালাগে। এখেত গৰম হ'লে ওপৰজনেও সহায় কৰিব নোৱাৰে তোমাক, গম পাইছা নাই? এটা কাম কৰা, মোক কেনেবাকৈ মেনেজ কৰা। মেনেজ বুজা নাই? পইচা নাই, পুৰা ভয় খাই গৈছে, দেখা নাই? হাতৰ আঙুলি খুলি পেলাইছে। আহা বাহিৰলৈ যাওঁ। আহা, আৰু আছে মানুহ? আহা। কি জুমি আছা? হেই, আপোনালোকেও মানুহ মাৰিব দেই, কাৰিপা ক'ত লুকাই আছিলে গৈ? ক'ত লুকাই আছো? লুকাই আছো বুলি জানিছাই যদি সুধিছা কিয়? লুকাই থকা কথাটো কয় নে কি? তুমি কি জুমি আছিলা সেইটো কোৱা। কোমল পুলি যে গুণ্ডা এটালৈ পাকঘৰলৈ সোমাই গৈছে। কি গুণ্ডা? অ, তাৰমানে জেদিয়ে মোক বিচাৰি গুণ্ডা পঠাইছে? ঐ ৰবচোন, জেডিৰ মানুহ নহয়, আব্বাসৰ বাপেকহে। কি? আব্বাসৰ বাপেক? অঁ, আমি পুতেকৰ ওপৰত নিৰ্যাতন কৰিছো বুলি আমাৰ ওপৰত দম দিবলৈ আহিছে। কি? মই এতিয়া উলিয়াইছো তাৰ দম। ডুবাই ডাঙৰ ডাঙৰ দনৰ লগত তেখেতৰ আকৌ লিংক আছে। ডুবাইৰ দনৰ লগত লিংক? হেৰা, কথাবিলাক কিয় আধাখনীয়াকৈ কোৱাহে? সম্পূৰ্ণকৈ আগতীয়াকৈ ক'ব নোৱাৰা নে? আব্বাসৰ বাপেক নহয় তেখেত, চাহ তাহৰ ব্যৱস্থা কৰিব লাগে নে এনেকে দম দিব লাগে? মই মাত এটা দি আহিছো, ৰবা। কি যে হ'ব, আপোনালোকেনো কি বকি আছে? মই অলিয়াক কোঠৰব পৰা নাই, মোৰ দেৰি হৈছে, মই যাওঁ। এই পাগলী, এনেকৈ ওলাই গ'লে বাহিৰত যিসোপা ছিকিউৰিটি গাৰ্ড আছে নহয়, ডাইৰেক্টলি স্বৰ্গৰ ইন্দ্ৰ সভাত ইন্দ্ৰৰ পুতেকৰ বিয়াৰ ৰিচেপশ্যনত সোমাবগৈ। কি? মইনো কি ক'লোৱে? এই একদম কাটি ল'ম, আমাৰ বেটা আব্বাসে আমাৰ যদি কদম দেয় আমাৰ চব ট্ৰেইনে কাটি ল'ম। শুনিলা নহয় কি কৈছে, কাটি ল'ম। গতিকে উৎপাত নকৰিবা। এতিয়া মই কি কৰিম? মোক মেনেজ কৰা, মই মেনেজ তেতিয়াহে তেখেতক কৰিব পাৰিম। কিমান দিবা লাগব নো? কিমান মানে, ৰবা, কিমান মানে? তোমাৰো সন্মানটো ৰক, মোৰ সন্মানটো ৰক, মাজতে মিলাই দি দিয়া। বুজিছে নহয়, কমিশ্যনটো 1200 টকা হ'ল, হিচাপ কৰি থ'ব। অ'বো, এই গুণ্ডাটোৱে কি ক'লেনো? কি ক'ব আৰু, ডুবাইৰ দম দেখুৱাই কোমল পলিচাৰ হতুৱাই মোৰ আঙুঠিটো লৈ গ'ল। আব্বাসৰ বাপেক কিন্তু বিৰাট ডেঞ্জাৰ দেই, ই দেখাতহে বুৰ্বক, দেখিলে আমাৰ কথা গৈ কেনেকৈ বাপেকক লগালেগৈ। আজি দুৰ্গা মেডাম থাকিব লাগিছিলে, ইহঁতৰ গুণ্ডামী মুখেৰে বাছ কৰি দিলে হয়। মনোজদা থকা হ'লেও কিবা এটা কৰিলেহেঁতেন। বৌ, আপুনি বিৰাট সাহসীটোৰ কথা কৈছে অ', ডুবাই দনৰ ভয়ত গৈ পেপুৱা লাগি গেষ্ট ৰুমত সোমাই আছেগৈ। মনোজদা আহিল নেকি? আমাৰ জন বা ক'ত? সোজাই পালেগৈ, সিয়েতো বাপেকক পঠিয়াই দিছে। ভয় পাদুৰাটো কি হ'ল, কিয় কান্দি আছা? আহিছে আপুনি, মনে মনে কোৱা, বাহিৰত ইহঁত মুখা আছে শুনিব। নকওঁ লাহে লাহে, আজি যে দাদাৰ বিয়া আপুনি জানে নে নাই? তেতিয়াহ'লে ভালেই হ'ল, 15,000 বাছিল। মই বোলো তুমি ৰিচেপশ্যনৰ দিনা পিন্ধিবলৈ কাপোৰ এযোৰ কিনি নিম বুলি ভাবিছিলো, দোকানত সুধিলো 15,000 বুলিয়ে কৈছে। বোলো তথাপিও দি দিম আৰু, বোলো যাওঁতে দুইটা একেলগে কিনি নিম। এতিয়া তুমি নেযোৱাই যদি আৰু হ'ব দিয়া। হ'ব হ'ব, আপুনি জোৰ কৰিছে যেতিয়া যাম আৰু। মই কেতিয়া জোৰ কৰিলো হে? অহ বেটা, তুমি কোনো চিন্তা কৰবা না, আমি সব ট্ৰেইনে যাম দিয়া দিছি। ঠিক আছে, না না, চিন্তা নাই, এখন আহি। হ, ঠিক আছে ঠিক আছে, আজকে আহিব ৰাইতে। কোন? আব্বাস। হ, আব্বাস। অলগদ্ধ ভয় পাদতে ভুলতে মোক ভাল প্ৰফিট কৰাই থৈ গ'ল দেই। কি প্ৰফিট ছাৰ, বুজলাম না। বুজলাম চুজলাম বাদ দিয়া, ধুমুহা অহাৰ আগতে ইয়াৰ পৰা পলাব লাগে বোলা। ধুমুহা ক'ত? আকাশ দেখি একদম ভৰকাল আছে। আকাশৰ ধুমুহাৰ কথা কোৱা নাই, এইখন ঘৰ ধুমুহাৰ কথা কৈছো, দুৰ্গা দেৱী আহা।
দিয়ক আপুনি আহিলে মই সব কথা পাতিম কাছে ও বিস্তিবাই কি হলতে আমার চিত্তি মালিকে মন্দিরের পর আহাইনি নাকি বেছে আতুলো বিয়াই লাগিছে ও শুক্লেশ্বর মন্দিরের ঘাটতে বহি আছে দুর্গা গোসানীয়ে বুকুত বুক বিয়াক আঘাত দিলে ও জিঙ্কা হয়ে চলমানে দিছে মোক বুকুত আঘাত তো মুতো দিছে গুলি জুনি পাগলীজনী প্ৰেম কথা কব গলনে রক্ষা পাই মই এটা ঘরে যাব পাৰো ৰবাচোন ঘৰত মই অকলে আছো মেডামক ফোনটা কৰো নেকি অ কৰাচোন মোৰ কিন্তু বৰ ভয় লাগিছে এক মিনিট ৰব আপুনি টেনচন নলব হেল্ল' মেডাম হাই ঐ এখন দুহতে কমা খোজা আমি আব্বাসক দুখ দিছোঁ হেটাই তো কাটি ফেলাম দুহতক কাৰ কাটবি রে কাৰ কাটবি শান্তি শান্তি শৃংখলা বজাই ৰাখক চাওঁ এফালে আহক চাওঁ ঐ ফুলন দেৱী কা কেনেকে দণ্ডি কথা কৈছ এইটো অথন মেচিন গান আছে সাৱধান গান আছে বাজাই থাক তাতে মই সাৱধান হ'ব লগা কি আছে তে পাপেৰৰ মূৰটো বৰ কিছু সোপা গান মানে বজোৱা গান বা শুনা গান নহয় মেচিন গান ফুটুৱা গান এতিয়া এনেকা এনেকা কৰি কি দেখাই আছে তে ও বন্দুকো কথা কৈছ বন্দুকো কথা কৈছে অ হয় নেকি চাহ খাব না চৰপত খাব তে ভাল লাগিছে দে পৰিৱৰ্তনটো মোৰ ভাল লাগিছে এটা কাম নকৰ কিয় তই হে তই চাহ চবত একো দিব নালাগে দুইজনী এহেজাৰকে টকা দি দে মই বাটত খাই লওঁ অহ মুনি দিওঁ ঐ মুনি দিওঁ দি দিওঁ পাগলি দি দে তোৰ হাতত নাই যদি মোৰ পৰা মিলা হ'লেও দি দে মুঠতে নিজৰ জীৱনটো বচাব লাগিব ন থেংক ইউ দিয়া আহিছোঁ কাম হৈ গ'ল পুৰা দম দি দিছোঁ তুমি টেনচন ল'ব নালাগে এখন আব্বাছ এখানে আহিব পাৰিব তো বিন্দাছ আহিব পাৰিব সেইটোৱেইতো কি সেইটাই কমিশ্যন 1600 টকা মোক দিয়া আও আজি বন্ধু ইমান ৰাতিপুৱাই উঠিলে যে অ' মানে বন্ধু পৰিৱৰ্তন হৈছে ঐ বন্ধু কি কৰি আছা ইয়াত না পেট্ৰল আৰু ডিজেলৰ যে দাম বাঢ়িছে আলোচনা কৰি আছোঁ কথা সুধিব আহিছে হেৰা মইনো কি নুসুধিবলগীয়া কথাটো সুধিলো কোৱাচোন দেখা নাই নেকি কিমান চিন্তা কৰি আছ এই ৰাতিপুৱাই পৰাইনো কি চিন্তা কৰি আছা এ নক'ব আৰু বুজিছানে এই শ্ৰুতিকণ যে আহিছিলে তাইটোৰ লগত একো নানিলে কিন্তু যেতিয়া গ'ল মোৰ টোপনিটোৰ লগত গুচি গ'ল জানা অঁ মোৰ চকুত এই দৰ্জা দুখন জাপেই নোকোৱা হৈছে হ'ব দেশত নোহোৱা ঘটনা একো হোৱা নাই নহয় আহা মৰ্ণিং ৱাক যাওঁ এ মই নাযাওঁ আজি যোৱা এ আহা এ মোৰ মন নাই অ গোটেই দেশত কেংকা ধৰ্ষণকাৰীৰ বিৰুদ্ধে হুলস্থুল লাগি আছে শুনা নাই তুই ই সময়ত আপি জোকাবি তোক ধৰ্ষণকাৰী বুলি কবাব বাপেকে ৰামজীকে কৃপা আছে মই নকো ধৰ্ষণ কৰিলো তুই মইহে জান পাব্লিকে নাজানে নহ ই সময়ত আপি নজোকাবি নহলে কাটিব লাগে জিভা কাটিব কিবা তেখন গম পাবি কিবা মানে এই হাত ভৰি কাটি ফেলাই থব থৈ মাথামুণ্ড চাং চাইড দি মোক যাবা দি
হব আহি থাকা, ইমান ভাগৰ তাৰেকে। চেণ্ডাল কুলি এনেকা জেগাত মাৰিম নহয় জিন্দগীত বৌজি শব্দটো মুখেৰে উচ্চাৰণ কৰিব পাৰি যাবি। মালিক মলাই মাৰকে দুটা বিয়া পাতিছে কাৰণে নয়া ভোজী বুলি কৈছো। তুমি ঘৰত যোৱাচোন, মই ইয়াক মাৰ্ডাৰ কৰি চিধাই পুলিচ থানাত গৈ আছো। কি বিহাৰী, তুমি যদি দৰকাৰহেঁতেন নহয় মই ইয়াক জেগাত চপা কৰি দিলোহেঁতেন। তই কিমান পলাবি বিহাৰী, কিমান পলাবি, মই তোক বিহাৰলৈকে খেদিম। হৰা ব'লা টিকেটটো কৰি লওঁ। কিয় কিয় তুমি বিহাৰলৈকে নেখেদিবা জানো? তালৈ যাবলৈ ট্ৰেইনৰ টিকেট নেলাগিব। ব'লা বাইদেউ। অঁ চাহ লওক। অঁ থচোন টেবুলতে থ। অ' চাহ, মানুহবোৰ উঠিল নাই অ'। মনোজদা আৰু এখেত উঠিলে। আৰু ৰহিমলা? ৰহিমলাবো নাই উঠা, গা বেয়া নেকি? নবাবৰ ঘৈণীয়েকৰ উঠিবৰ হোৱা নাই নহয়নে? হ'ব দিয়ক, মই আছোঁ নহয়। ৰহিমলাবো উঠাৰ আগত মই সকলো কাম কৰি দিম। হ'ব হ'ব, তই তাই উঠিলে মই মাতিছোঁ বুলি কবিচোন, লগে লগে আহিবলৈ কবি। যা এতিয়া। ঠিক আছে। তুমি মানে একেবাৰে কুম্ভকৰ্ণৰ নিদ্ৰাত আছা হা? মানুহটোৱে বোলে মৰ্ণিং ৱাক কৰি আহিছে, চাহ একাপ দিব লাগে খবৰ নাই। হৰা ঔ মাই, কেনো এনেকৈ আটা পাৰি মৰি আছে? মোক সোমাওক লাগে আপোনাৰ সহ্য নহয় নেকি? হয় নেকি? দিয়া শুই থাকা তেতিয়াহ'লে। ইফালে জেউতীয়ে মেডামক চাহ দি ঘৰৰ সমস্ত দায়িত্ব ল'ব এতিয়া। এতিয়া তোমাৰ মোৰ জেউতীৰ অৰ্ডাৰ শুনাৰহে কথা আৰু। আব্বাছেও যে এইটো কি জালাৰ বস্তু ঘৰত সোমালা, এই হাতীতকেও দেখোন ডেঞ্জাৰে। চাওঁ নহয় মোক কেনেকৈ অৰ্ডাৰ দে, তাইৰ মুখ ভাঙি দিম। এই হ'ব নালাগে, এতিয়া তুমি নিজে গৈ চাহ বনোৱাগৈ যোৱা। কি মনৰো নিজে কৰি হাক। হৰা মোৰ কাৰণে নহয় হা, এই দুৰ্গা মেমৰ কাৰণেহে। নহ'লে আৰু হ'ব, কাক কি চাহ বনাই খুৱাব লাগে আৰু এই ঘৰৰ দায়িত্ব কি ল'ব লাগে এই ৰহিমলাই জানে। বগা ধুই আহোঁ, তাৰপিছত চাহ বনাই আছোঁ। যোৱা, এই হেৰি কৰিবা, আব্বাছ আৰু মোৰ কাৰণেও একাপ একাপ বনাই দিবা লগতে। চাহ লোৱা। নাখাওঁ। কিয়নো তেনেকৈ কৈছা? তোমাৰ কাৰণে ইমান কষ্টৰে বনাই আনিছোঁ। কষ্ট কৰি বনাই আনিছা? আচ্ছা তুমি মানে এইটো বুজাব বিচাৰিছা, মেডামেতো তোমাক ৰেষ্ট ল'ব দিছে, কিন্তু মই তোমাক কষ্ট কৰিবলৈ পাকঘৰত কামত লগাইছো আৰু তুমি বনোৱা চাহ মই আৰামত ঠেঙৰ ওপৰত ঠেং তুলি বহি খাইছো, তাৰপিছত মেডামে মোক ঘৰৰ পৰা উলিয়াই দিয়ক, সেইটোতো বিচাৰা? কিয়নো এনেকে কৈছা? তোমাৰ খোৱা বোৱাৰ যত্ন লোৱাটো মোৰ কৰ্তব্য, কাৰণ মই তোমাৰ ৱাইফ। এজেডেই যি নাৰীয়ে বৰবাদ কৰে লাইফ, সেইটাই হৈছে ৱাইফ। চেপচেপাই নাথাকিবা। সদায় সদায় কিয়নো এনেকৈ কেতেৰাই থাকা? মইতো ইয়ালৈ নিজে নিজে অহা নাই, তুমিহে মোক নিকাহ কৰাই আনিছা। তুমি এটা কথা কিয় পাহৰি যোৱা বাৰু? তোমাৰ যে ককাইখনে আলফুলকৈ মোৰ ডিঙিত হালাল কৰা দাগখন থৈছিলে, আৰু তেখেতে হালাল কৰাৰ বয়স যে মই চিঞৰি চিঞৰি কুবুল হে বুলি কৈছিলো, পাহৰি যোৱা কিয়? এক কেছৰে গাল ফালি যাব। এক মিনিট। তুমি ভিতৰত যাওঁ। ষ্টপ। কি হৈছে এইবোৰ? পুলিচ থাকোঁতে পুৰুষৰ ওপৰত নাৰী অত্যাচাৰ কিয়? হয় হয় ছাৰ, ঠিক ঠিক কথা কৈছে। এই জেউতীয়ে অত্যাচাৰ কৰি কৰি মোৰ লাইফটো শেষ কৰি দিছে, এৰাছ হিম। নহয় এক মিনিট, মোৰ ডাইলগটো অলপমান ভুল হৈ গ'ল। নাৰীৰ ওপৰত পুৰুষৰ অত্যাচাৰ কিয় চলিছে সেইটো সুধিছোঁ। নহয় ছাৰ, এয়া এওঁৰ মোৰ প্ৰতি থকা মৰম। মৰম বেলেগ মৰম দেই তহঁতৰ, একেবাৰে গাল ফাটি যোৱা মৰম। তই ভিতৰলৈ যাবলৈ কৈছোঁ নাই, ভিতৰলৈ যোৱাচোন। ভাল তেতিয়া মোৰ গাটো বেয়া আছিল, সেইবাবে অলপ শুই দিছিলো। হ'ব, ইথান মই নিজে বনাই খাম। কি হলো, কি নিজে বনাই খাও? তই দেখোন লাচ্ছা বৰ জেগ হা। চাটা নেকানো কৰিবচোন, মই জেলত যাবলৈ বিৰাট ভয় কৰো। কানত ধৰ। আচ্ছা
গেষ্ট হাউচ সহযোগ করিলে হকিংস প্রেসার কুকার আর টিভিএস এক্সেল 100 হেভি ডিউটি আমারটো কপাল ফুলিল।